ঘৰত যিকোনো এটা পূজা কৰাৰ আগত বা যিকোনো এটা শুভ কাম কৰাৰ আগত সদায় গণেশ দেৱতাক পূজা কৰা হয়। আজি এই গণেশ চতুৰ্থীৰ দিনা সকলোকে গণেশ চতুৰ্থীৰ বহুত বহুত শুভেচ্ছা জাচিলোঁ। গণেশৰ পৰা শিকিব লগা বহু কথা আছে। মই গণেশ দেৱতাৰ পৰা তিনিটা কথা জীৱনত শিকিছোঁ আৰু সেয়ে আজি এই ভিডিঅ'টো বনাইছোঁ। আপোনালোকেও এই কথাকেইটা জীৱনত ব্যৱহাৰ কৰিব, আপোনাৰ জীৱন সুন্দৰ হৈ পৰিব। গণেশৰ পৰা শিকিব লগা প্ৰথম কথাটো হৈছে, আপুনি যদি কাৰোবাক কথা দিয়ে সেই কথা নৰখাকৈ নাথাকিব। গণেশ হৈছে ইয়াৰ উদাহৰণ। মহাভাৰত লিখাৰ সময়ত গণেশে লিখি গৈছিল আৰু ব্যাসে শ্লোকবোৰ কৈ গৈছিল। দুয়োজনৰ মাজত কথা হৈছিল, গণেশে কথা দিছিল যে আপুনি শ্লোকবোৰ এফালৰ পৰা কৈ যাব, মই এফালৰ পৰা লিখি যাম, কোনো কাৰণতে মই নৰখোঁ। এনেদৰে লিখি লিখি গৈ আছে, লিখি লিখি গৈ আছে, হঠাৎ কি হ'ল, গণেশৰ পেনটো ভাগি গ'ল। পেনটো ভাগি যোৱাৰ কাৰণে কি হ'ব, এতিয়া ৰখি যাব লাগিব, কাৰণ ব্যাসে শ্লোকবোৰ এফালৰ পৰা কৈ গৈ আছে। গণেশে অকণমানো সময় নষ্ট নকৰি নিজৰ এটা দাঁত ভাঙি লৈ সেই দাঁতটোৰে পুনৰ লিখা আৰম্ভ কৰিলে। সেইকাৰণে গণেশৰ এটা দাঁত থাকে। গণেশ ভগৱানৰ মূৰ্তিখন যদি দেখা পায় চাবচোন, সদায় এটা দাঁত থাকে। এইটো এটা কাহিনী, ইয়াৰ পৰাই বুজা যায় গণেশ বাবা কামক লৈ কিমান ছিৰিয়াছ আছিল। আমিও জীৱনত যদি কাৰোবাক কথা দিওঁ কামটো কৰিম বুলি, বা কিবা এটা কমিটমেণ্ট দিওঁ, এই কথাটো যিকোনো কষ্টৰ বিনিময়ত ৰখাৰ যত্ন কৰিব লাগে। দ্বিতীয়তে গণেশৰ পৰা শিকিব লগা কথাটো হৈছে, এইখন পৃথিৱীত অকল শক্তিৰে সকলো কাম কৰিব নোৱাৰি, বুদ্ধিৰ দ্বাৰা কষ্টৰ কামটো সহজে কৰিব পাৰি। এবাৰ কি হ'ল, কাৰ্তিক আৰু গণেশৰ মাজত এখন প্ৰতিযোগিতা হ'ল, কোন বেছি শক্তিশালী। প্ৰতিযোগিতাৰ খেলখন এনেকুৱা আছিল যে পৃথিৱীখন যিজনে প্ৰথমতে ভ্ৰমণ কৰি আহিব পাৰিব এক পাক, তেওঁৱেই শক্তিশালী বুলি ঘোষণা কৰা হ'ব। তো কাৰ্তিকে ময়ূৰৰ পিঠিত উঠি পৃথিৱীখন ভ্ৰমণ কৰিবলৈ গুচি গ'ল, কিন্তু গণেশ মহাদেৱ আৰু পাৰ্বতীৰ কাষতে ৰখি থাকিল। আমি সকলোৱে জানো গণেশৰ বাহন হৈছে নিগনি। তেতিয়া মহাদেৱে ক'লে, তুমি কিয় নগ'লা পৃথিৱী ভ্ৰমণ কৰিব, তুমিতো খেলখনত হাৰি যাবা। তেতিয়া গণেশে হাঁহি পেলাই ক'লে যে, মই খেলখনত কোনে কৈছে ভাগ লোৱা নাই, মই খেলখন খেলি আছোঁ। আৰু অলপ সময়ৰ পাছত নিগনিৰ পিঠিত উঠি গণেশে মহাদেৱ আৰু পাৰ্বতীৰ চাৰিওফালে এক পাক লগালে আৰু আহি মহাদেৱৰ ওচৰত বহি গ'ল। মহাদেৱে সুধিলে, তুমি কিয় বহি গ'লা? তেতিয়া গণেশে ক'লে, এইখন সমস্ত ব্ৰহ্মাণ্ডখনেই হৈছে মোৰ কাৰণে মা দেউতা, মহাদেৱ আৰু পাৰ্বতীয়ে হৈছে মোৰ কাৰণে পৃথিৱী, মই তেওঁলোকক এক পাক ঘূৰি দিলোঁ আৰু সমস্ত ব্ৰহ্মাণ্ডখন ঘূৰাৰ নিচিনা হ'ল। মহাদেৱে আৰু বুজিবলৈ বাকী নাথাকিলে, এই খেলখনত মহাদেৱে গণেশকেই জয়ী হ'ল বুলি ঘোষণা কৰিলে। সেইকাৰণে আমি জীৱনত কেতিয়াবা এনেকুৱা কিছুমান কাম যিবোৰ কষ্টৰে নহয়, জোৰ কৰি নহয়, এইবোৰ কামত সদায় বুদ্ধি লগাই কামবোৰ সহজে আদায় কৰাৰ যত্ন কৰিব লাগে। তৃতীয়তে গণেশৰ পৰা শিকিব লগা কথাটো হৈছে, আপোনাৰ দায়িত্বৰ কথা কেতিয়াও পাহৰিব নালাগে। সন্মুখত যিমানে বাধা নাথাকক, যিমানে ডাঙৰ বাধা নাহক, দায়িত্বৰ কথা কেতিয়াও পাহৰিব নালাগে। কি হ'ল, এবাৰ মা পাৰ্বতীয়ে গণেশক, মা পাৰ্বতী গা ধুবৰ কাৰণে গৈছিল আৰু গণেশক কৈ গৈছিল, ৰখীয়া কৰি গৈছিল গেটত, কৈছিল যে কাকো মোৰ অনুমতি নোহোৱাকৈ ভিতৰলৈ আহিব নিদিবা। তেনে সময়তে মহাদেৱ আহিল মা পাৰ্বতীৰ ওচৰলৈ। গণেশে কিন্তু মহাদেৱকো ভিতৰলৈ সোমাব নিদিলে। মহাদেৱে বাৰে বাৰে বুজালে, কিন্তু গণেশে নাই। গণেশে ক'লে, মোক মাতায়ে আদেশ দিছে, মাৰ আদেশ মই পালন কৰিমেই কৰিম। মহাদেৱে বুজোৱাৰ পাছত মহাদেৱৰ খং উঠিল আৰু খং উঠাৰ পাছতো বাৰ বাৰ ক'লে যে, মোৰ খং উঠিছে, তুমি ৰাস্তা এৰি দিয়া। গণেশে কিন্তু মহাদেৱৰ চকুলৈ ভয় নকৰিলে, মহাদেৱলৈ ভয় নকৰাকৈ ক'লে যে, মই মোৰ দায়িত্ব পালন কৰিমেই। মহাদেৱে শেষত গণেশক খঙত দিখুল মাৰি দিলে আৰু গণেশৰ মূৰটো কাটা গ'ল। ইমানখিনি হোৱাৰ পাছতো কিন্তু গণেশে, মৃত্যু সন্মুখত দেখাৰ পাছতো গণেশে কৰ্তব্য পালন কৰিবলৈ এৰা নাছিল, মাকৰ আদেশ পালন কৰিবলৈ শেষ মুহূৰ্তলৈকে থিয় হৈ আছিল। সেইকাৰণে হয়তো পাছত মা পাৰ্বতী আৰু মহাদেৱৰ আশীৰ্বাদত পুনৰ গণেশে নতুন জীৱন পালে। সঁচাকৈ গণেশৰ পৰা যদি আমি এই তিনিটা কথা শিকোঁ, তেতিয়াহ'লে আমাৰ জীৱনটো সুন্দৰ হৈ পৰিব। প্ৰথমতে, কাৰোবাক কথা যদি দিয়ে এই কথা ৰখাৰ যত্ন কৰক। দ্বিতীয়তে, কিছুমান কাম জোৰেৰে নহয় বুদ্ধিৰে কৰাৰ যত্ন কৰক। তৃতীয়তে, আপোনাক যদি কোনোবাই কিবা দায়িত্ব দিয়ে, শেষ মুহূৰ্তলৈকে দায়িত্বটো পালন কৰক। মনত ৰাখিব, আপোনাৰ জীৱনটো সুন্দৰ আৰু মধুৰ হৈ পৰিব।